Hey my food lovers, স্বাগতম yakara siva Kuntala kitchenলৈ আজি মই লৈ আহিছো ঢোকলা ৰেচিপি তেন্তে বলো ফটাফট যাও আৰু ঢোকলা ঘৰতে বনাও মই বুটৰ দাইল 2 ঘণ্টা তিয়াই থৈছিলো সব বুটৰ দাইলবোৰ সিজি গৈছে তিয়াই পেলাই ধুই চালনি থৈ দিছিল যাতে পানীবোৰ নিগৰি যায় এয়া চাউল মই 2 ঘণ্টা তিয়াই পেলাই ধুই চালনি থৈ দিছিল পানীবোৰ নিগৰি যাবলৈ ডাঙৰ বাটি এবাটি বুটৰ দাইল লৈছিলো আৰু মিডিয়াম সাইজৰ এবাটি চাউল এতিয়া দুইখিনি বস্তু ভালদৰে মিক্সিত লৈ পেলাই পিচিব লাগিব পিছাৰ যেটো পদ্ধতি হেতু আপোনালোকে চাই লও ভালকৈ মই দুটা জলকীয়া দিছো আপোনালোকে সোৱাদ অনুসৰি দিব এটা গুল নেমু ৰস দিছো কাজি নেমু হলে এফাল দিব দেই নহলে বেছি টেঙা হ'ব সোৱাদ অনুসৰি নিমখ আৰু ৰঙৰ কাৰণে হালধি ঘৰত বনোৱা দৈ কণ দিছো প্ৰয়োজন হলে পানী দিব পিছাৰ পাছত পেষ্টটো ঠিক এনেকুৱা হ'ব লাগে যদি গুটা হয় আপোনালোকে পানী ব্যৱহাৰ কৰিব পিছতে আৰু যদি নহয় নালাগে তেতিয়াহলে পানী নিদিয়াকে এনেও হৈ যায় বেকিং সোডা অকমান দিছো আৰু এটা গুটেখিনি মিশ্ৰণ ভালদৰে মিহলাম ইয়াত কিন্তু মই 1 টেবুল চামুচ তেল মিহলাইছিলো কিবা কাৰণ ভিডিওটো ৰেকৰ্ড নহল সেইকাৰণে দিব পৰা নগল সৰি এটা ভালদৰে মিশ্ৰণখিনি মিহলাই লৈছো এয়া চাওক খানি লোৱাৰ পাছত এতিয়া এটা বাটিত তেল লৈ পেলাই ভালদৰে বাটিটো চাৰিওফালে তেলখিনি এনেৰে সানি দিম এলুমিনিয়াম বাচন ল'ব পাৰে বাটিটো চাব যাতে কেৰাহীৰ ভিতৰত আটে কাৰণ আমি এতিয়াটো বেক কৰিম ইয়াৰ অকমান শুকান এটা দি পেলাই চাৰিওফালে বাটিটো এনেকৈ জুকাই লগাই দিছো এনে কৰিলে কি হ'ব যে ঢোকলাটো বৰ সহজে ওলাই আহিব তলৰ পৰা নজলে মানে লাগি ধৰা ভয় নাথাকে এয়া হৈ গ'ল এতিয়া এই বাটিটোত মই মিশ্ৰণখিনি ঢালি দিম ঢলাৰ পাছত 2-3 বাৰ এনেদৰে টেপ কৰি দিম মানে থেতলাই দিম যাতে ভিতৰ পটাখিনি ওলাই যায় ইতিমধ্যে মই কেৰাহীখনত পানী গৰম কৰি দিছো আৰু কেৰাহীৰ ভিতৰ এখন এটা ষ্টেণ্ড থৈ দিছো এই ষ্টেণ্ডৰ ওপৰত বাটিটো দিম বৰ সাৱধানে দিব কাৰণ হাতত লগাৰ ভয় থাকে আৰু চাব বাটিটো যাতে জুখৰ হয় আৰু ইয়াৰ ওপৰত লগাই দিম ঢাকনখন ফ্লেম একেবাৰে হাই ফ্লেমত আছে আৰু 30 মিনিট একেৰাহে বনোৱাৰ পাছতহে চাম কেনে হয় ইতিমধ্যে মই ডাঙৰকৈ এটা বনাই থৈছো ঢোকলা মোৰ ঘৰত আলহী অহা কথা আছে গতিকে এইটো ইতিমধ্যে ঠাণ্ডা হৈ গৈছে আৰু এয়া চাওক দেখিলে গম পাই সফট হৈছে হিটো মই আপোনালোকক দেখুৱাবৰ কাৰণে বনালো কাৰণ বনাই থাকোতে ভাবিলো দেখুৱালে আপোনালোকক ভাল হ'ব 30 মিনিট হৈ গ'ল এবাৰ আমি চেক কৰি চাম হৈছে নে নাই এখন চুৰি হাত এইদৰে চাম এয়া নাই হোৱা চাওক লাগি আহিছে গতিকে আৰু 15 মিনিটৰ কাৰণে ঢাকন দি পেলাই সিজিব দিও এবাৰ কিন্তু মই ফ্লেম মিডিয়াম হাইহে কৰিছো মিডিয়াম লো কৰিছো আৰু এইদৰে চুৰিখন 15 মিনিটৰ পাছত সুমাই দিয়াৰ পাছত চাওচোন হৈছে নে নাই এবাৰ হৈছে ফ্লেমটো অফ কৰিম আৰু এইদৰে ঢাকন মাৰি ঠাণ্ডা হ'বলৈ ইয়াতে থৈ দিম ইতিমধ্যে মই টাৰকা পেন এখনত তেল লৈছো তাৰ সৰিয়হ গুটি কেইটামান দিছো কেঁচা জলকীয়া দিছো আপোনালোকে নৰসিংহ পাত দিব পাৰে মোৰ ঘৰত বৰ্তমান নৰসিংহ পাত নাই শেষ হ'ল অনাও নহল বাৰু সময়ও নাই আৰু সেই টাৰকাখিনি মই আগতে বনোৱা ঢোকলাটোৰ ওপৰত দি দিছো আৰু এতিয়া কাটি পেলাই সাৰ্ভ কৰিম এইদৰে টিকুন কৰিও কাটিব পাৰে আৰু নহলে স্কুৱেৰ বজা যেনেকৈ পায় না তেনেকৈ কাটিব পাৰে এয়া চাওক দেখিলে গম পায় জালি কি ধুনীয়া কোমল হৈছে যিমান ধুনীয়া দেখাত খাবলৈ তাতকৈ 10 গুণ সোৱাদ এবাৰ বনাই চাব আৰু মোৰ ৰেচিপি কেনে পাইছে জনাবচোন কমেন্ট কৰিব আপোনালোকৰ কমেন্ট আমাক উৎসাহ কৰে এয়া চাওক কি ধুনীয়া কোমল আৰু সুন্দৰ হৈছে ইটো ঠাণ্ডা হৈ গৈছে সাইডটো অলপ কাটি পেলাই লৈছো আৰু থাল এখনৰ সৈতে এনেকৈ উবুৰিয়াই এতিয়া উলিয়াই লম এয়া চাওক ওপৰত বাটি ডিজাইনটো বহি গৈছে দেখিলে গম পায় কিমান সুন্দৰ আৰু কোমল হৈছে এইটোকো মই ভালদৰে কাটি লম আপোনালোকে মোৰ ভিডিঅ' যিমান পাৰে বন্ধু বান্ধৱী পৰিয়ালক শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব যিখন নতুন এয়া চাওক কোমল হৈছে এতিয়া মই কেৰাহী এখনত তেল গৰম কৰি তাৰ সৰিয়হ কেইটামান দিছো এইটো হৈছে দ্বিতীয় পদ্ধতি আৰু এতিয়া ইয়াত মই ঢোকলা টুকুৰা কৰি ভাজি লম গোল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ফ্লেম কৰি ভাজিছো ব্যক্তিগতভাৱে মই এনেকৈ খাই খুব ভাল পাওঁ মোৰ মায়ে এনেকৈ বনায় আৰু আপোনালোকে এবাৰ ট্ৰাই কৰি চাব দুটা পদ্ধতি আছে প্ৰথম পদ্ধতি যিটো মই দেখুৱালো আপোনালোকক অতি সহজ ওপৰত টাৰকা কৰি দিলে কাটি খাব পাৰি এইটো অলপ সময় লাগিব অলপ সময় বেছি নহয় এয়া মোৰ হৈ গ'ল এইখিনি তৈয়াৰ বাকিখিনি মই ফ্ৰিজত থৈ দিছো প্ৰয়োজন সাপেক্ষে উলিয়াম মই টাৰকা পেনখনতে 2 টেবুল চামুচ চেনি আৰু 3 টেবুল চামুচ পানী লৈ পেলাই চেনিৰ চিৰাপ এটা বনাই লৈছিলো এতিয়া চামুচকে ইয়াৰ ওপৰত চেনি চিৰাপ দি যাম এনেকুৱা কৰিলে খাবলৈ মিঠা হ'ব যেটো দোকানত আপোনালোকে খাবলৈ পায় আৰু প্ৰিজাৰভেটিভৰ কাম কৰে বেছি দিন বাহিৰত ভালকৈ থাকে সফট হয় বেছিকৈ সফট হয় গতিকে আপোনালোকে এনেকৈ খাব পাৰে আৰু কেনে পালে মোৰ ভিডিঅ'টো চাই জনাব ধন্যবাদ মোৰ লগত ভিডিঅ'টো চোৱাৰ বাবে